নমস্কাৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল মই বনজিত ছাৰে তোমালোক আটাইকে পুনৰবাৰ ই কেক্সালৈ স্বাগতম জনাইছোঁ মৰমৰ ছাত্ৰ ছাত্ৰীসকল ইতিমধ্যে আমি নৱম শ্ৰেণীৰ সমাজ বিজ্ঞান পাঠ্যপুথিৰ ৰাজনীতি আৰু অৰ্থনীতি বিজ্ঞান বিভাগৰ প্ৰথমটো পাঠ ভাৰতীয় গণতন্ত্ৰ আলোচনা কৰি উঠিছোঁ আজিৰ এই অংশটিৰ জৰিয়তে মই সেই ভাৰতীয় গণতন্ত্ৰ পাঠটিৰ তোমালোকলৈ আগবঢ়াম পাঠভিত্তিক প্ৰশ্ন উত্তৰসমূহ আহাচোন আমি পোনপটীয়াকৈ প্ৰশ্ন উত্তৰসমূহলৈ যাওঁ ইয়াত প্ৰথম প্ৰশ্নটো তোমালোকৰ কাৰণে থাকিব যে ঊনৈশ পঞ্চল্লিশ চনত মনত ৰাখিবা চনটো ঊনৈশশ পঞ্চল্লিছ চনত অনুষ্ঠিত হোৱা নিৰ্বাচনত ইংলেণ্ডত কোনটো দল জয়ী হৈছিল তোমালোকে উত্তৰটো দিব লাগিব ঊনৈশশ পঞ্চল্লিছ চনত অনুষ্ঠিত হোৱা নিৰ্বাচনত ইংলেণ্ডত কোনটো দল জয়ী হৈছিল আৰু তাৰ শুদ্ধ উত্তৰত আমি কাৰ নাম ল'ব পাৰিম শ্ৰমিক দলৰ নামটো ল'ব পাৰিম যে ঊনৈশশ পঞ্চল্লিছ চনত হোৱা নিৰ্বাচনত ইংলেণ্ডত শ্ৰমিক দলটো জয়ী হৈছিল নিশ্চয়কৈ মনত ৰ'ব ইয়াৰ পিছৰ প্ৰশ্নটোলৈ আহিছো কেবিনেট মিছন ভাৰতলৈ কেতিয়া আহিছিল এতিয়া আমি জানিব লাগিব কেবিনেট মিছন মানে ন কি ইয়াৰ পিছতো আৰু এটা প্ৰশ্ন আছে কেবিনেট মিছন হ'ল ইংলেণ্ড চৰকাৰৰ তিনিজনীয়া কেবিনেট মন্ত্ৰীৰ দ্বাৰা গঠিত এটা গোট তেওঁলোক কোনতে ভাৰতবৰ্ষলৈ আহিছিল যে ভাৰতবৰ্ষক যদি স্বাধীনতা দিয়া হয় তেতিয়াহ'লে তাৰ প্ৰেক্ষাপটত আৰু তাৰ পটভূমিত কেনেধৰণে এখন সংবিধান ৰচনা কৰিব পৰা যায় তাৰ পটভূমি পৰীক্ষা কৰিবলৈ পঠিওৱা হৈছিল এতিয়া আমাক প্ৰশ্নটো দিছে যে কেবিনেট মিছন ভাৰতলৈ কেতিয়া আহিছিল আৰু তাৰ উত্তৰত আমি ক'ব পাৰিম যে ঊনৈছশ ছয়চল্লিছ চনত মাৰ্চ মাহত নাইনটিন ফৰ্টি ছিক্স চনৰ মাৰ্চ মাহত কেবিনেট মিছন ভাৰতবৰ্ষলৈ আহিছিল ইয়াৰ পিছৰ প্ৰশ্নটো সংবিধান সভাৰ প্ৰথম সভাপতি কোন আছিলে আমি মনত ৰাখিব লাগিব সংবিধান সভা এতিয়া এটা কথা তোমালোকে নিশ্চয়কৈ জানা সংবিধান মই ইয়াৰ আগৰ অংশখিনিত কৈ গৈছো তোমালোকক সংবিধান হৈছে এখন ৰিট অৰ্থাৎ লিখিত গ্ৰন্থ বা পুস্তক য'ত কি লিখা থাকে প্ৰত্যেকটো নীতি নিয়ম সংবিধান হৈছে এখন লিখিত গ্ৰন্থ য'ত নেকি দেশৰ পৰিচালনাৰ সকলোবোৰ নীতি নিয়ম সুসংগবদ্ধভাৱে সৰলীকৰণ কৰি লিখি থোৱা থাকে যাতে দেশৰ প্ৰত্যেকজন নাগৰিকেই যদি সংবিধানখন পঢ়ি চায় তেতিয়াহ'লে দেশ পৰিচালনাৰ সকলোবোৰ নীতি নিয়ম কাৰ্যপন্থা কৰ্ম প্ৰণালী ঠিক আছে এই গোটেইবোৰ যাতে বুজি পাব পাৰে আৰু এই সংবিধানখন যিহেতু আমি কিতাপ আকাৰত প্ৰকাশ পাইছে বা বৰ্তমান আমি কনষ্টিটিউচন অফ ইণ্ডিয়া ভাৰতীয় সংবিধান বুলি পাব পাৰোঁ এই সংবিধানখন নিশ্চয়কৈ কোনোবাই ৰচনা কৰিব লাগিব আৰু এই সংবিধান ৰচনাৰ বা সংবিধান সভা সংবিধান ৰচনা কৰিবৰ কাৰণে যিখন গোটৰ সৃষ্টি কৰা হৈছিল সেই গোটৰ প্ৰথমজন সভাপতি কোন আছিল আমাক প্ৰশ্ন সুধিছে আৰু তাৰ উত্তৰত আমি নাম ল'ব পাৰিম ডক্তৰ সচিদানন্দ সিনহা আছিল সংবিধান সভাৰ প্ৰথমজন সভাপতি মনত ৰাখিবা সংবিধান সভাৰ প্ৰথমজন সভাপতি কোন ডক্তৰ সচিদানন্দ সিনহা ইয়াৰ পিছৰ প্ৰশ্নটোলৈ আহিছো খচৰা সমিতিৰ অধ্যক্ষজনৰ নাম কি আমাক সুধিছে সচৰা সমিতিৰ অধ্যক্ষজনৰ নাম কি খচৰা মানে কি ইংৰাজীতকৈ ড্ৰাফ্টিং কমিটি য'ত এটা নক্সা তৈয়াৰ কৰি থোৱা থাকে আৰু সেই সচৰা সমিতিৰ সভাপতিজনৰ নাম হৈছে ডক্টৰ বি আৰ আম্বেদকাৰ ভীমৰাও ৰামজী আম্বেদকাৰ মনত ৰ'ব নিশ্চয়কৈ মনত ৰ'ব ঠিক আছে আমাৰ প্ৰশ্ন সুধিছিলে ভাৰতীয় সংবিধান সভাৰ সভাপতিগৰাকী কোন আছিল আৰু তাৰ উত্তৰত আমি কাৰ নাম ললো বি আৰ আম্বেদকাৰ ডক্তৰ বি বি আৰ আম্বেদকাৰ নিশ্চয়কে মনত ৰ'ব ইয়াৰ পিছৰ প্ৰশ্নটো সমাজবাদী আৰু ধৰ্ম নিৰপেক্ষ দুটা শব্দৰ কথা কৈছে এটা হৈছে সমাজবাদী মনত ৰাখিবা আৰু আনটো কৈছে ধৰ্ম নিৰপেক্ষ এই সমাজবাদী আৰু ধৰ্ম নিৰপেক্ষ শব্দ দুটা সংবিধানৰ কিমান নম্বৰ সংশোধনী মতে প্ৰস্তাৱনাত সন্নিৱিষ্ট কৰিছিল তোমালোকক মই ইতিমধ্যে কৈ আহিছো সংবিধান হৈছে এখন লিখিত নীতি নিয়ম লিপিবদ্ধ হৈ থকা এখন কিতাপ ৰেইট ঠিক কিতাপ আকৃতিৰ এখন ৰিট ডকুমেণ্ট ৰাইট আৰু তাত কি থাকে প্ৰত্যেকটো নীতি নিয়ম খুব ধুনীয়াকৈ নিয়াৰিকৈ সৰলীকৰণ কৰি যাতে দেশৰ প্ৰত্যেকজন নাগৰিকেই বুজি পায় ঠিক তেনেধৰণে লিখি থোৱা থাকে আৰু এই সংবিধানখন কি হয় সময়ে সময়ে আমি সংশোধন কৰিব পাৰোঁ অৰ্থাৎ তাত যদি কিছুমান নীতি নিয়ম আমি বাদ কৰিব লগা হয় তেতিয়াহ'লে নিশ্চয়কৈ বাদ কৰিব পাৰোঁ আৰু যদি আন কিছুমান নীতি নিয়ম আমি সংযুক্ত কৰিব বিচাৰো সংযুক্ত কৰিবও পাৰোঁ কাৰণ ভাৰতীয় সংবিধানখনৰ এটা বৈশিষ্ট হৈছে ই এখন নমনীয় সংবিধান অৰ্থাৎ ইয়াক সময়ে সময়ে সংশোধন কৰিব পাৰি এতিয়া আমাৰ প্ৰশ্নত দিছে যে সংবিধান সভাত বা সংবিধানখন সংবিধানখন সংশোধন কৰা হৈছিল আৰু কিমান নম্বৰ সংশোধনীৰ জৰিয়তে সমাজবাদী এই শব্দটো আৰু ধৰ্ম নিৰপেক্ষ এই শব্দ শব্দটো সংবিধানখনত সংযুক্ত কৰা হৈছে তাৰ উত্তৰত আমি কব পাৰিম যে বিয়াল্লিশ তম সংশোধনীৰ জৰিয়তে মনত ৰাখিবা বিয়াল্লিছত অৰ্থাৎ বিয়াল্লিছ নম্বৰ বিয়াল্লিছ নম্বৰ সংশোধনীৰ জৰিয়তে আমি সমাজবাদী আৰু ধৰ্ম নিৰপেক্ষ শব্দটো ভাৰতীয় সংবিধানত সন্নিৱিষ্ট কৰা হৈছে ইয়াৰ পিছৰ প্ৰশ্নটো ওলাই আহিছো ইংৰাজী ফেডাৰেশ্যন শব্দটো কোনটো লেটিন শব্দৰ পৰা আহিছে ইংৰাজী ফেডাৰেশন শব্দটো লেটিন শব্দ ফৰ পৰা আহিছে ফব্দটোৰ পৰা আহিছে ইংৰাজী ফেডাৰেশ্যন শব্দটো আৰু ফব্দটো আহিছে ফডাছ শব্দটো আহিছে লেটিন ভাষাৰ পৰা তোমালোকক এই সম্পৰ্ক প্ৰশ্ন আহিব পাৰে এই শব্দটো দিব পাৰে এই শব্দটোত দিব পাৰে লেটিন বা গ্ৰীক বা জাৰ্মান এই শব্দটো কোনটো ভাষাৰ পৰা আহিছে ঠিক তেনেধৰণে এটা প্ৰশ্ন উঠিব পাৰে এই ফব্দটো আহিছে লেটিন ভাষাৰ এটা শব্দ য'ত আমি উত্তৰটো কি পালো ইংৰাজী ফেডাৰেশ্যন শব্দটো পালো মনত ৰ'ব নিশ্চয়কৈ মনত ৰ'ব ঠিক আছে আমি ইয়াৰ পিছৰ প্ৰশ্নটো ওলাই আহিছো যুক্তৰাষ্ট্ৰৰ গৃহভূমি বুলি কাক কোৱা হয় যুক্তৰাষ্ট্ৰৰ গৃহভূমি গৃহভূমি গৃহ মানে নিশ্চয়কে জানা ঘৰ গৃহভূমি য'ত যুক্তৰাষ্ট্ৰৰ উৎপত্তি হৈছিলে যুক্তৰাষ্ট্ৰৰ গৃহভূমি বুলি আমি কব পাৰিম আমেৰিকা যুক্তৰাষ্ট্ৰ কাৰণ আমেৰিকা যুক্তৰাষ্ট্ৰতে পোন প্ৰথমবাৰৰ বাবে যুক্তৰাষ্ট্ৰ অৰ্থাৎ আমেৰিকাত ইউ এছ এ ইংৰাজে কি কয় ইউ এছ এ ইউনাইটেড ষ্টেটছ অফ আমেৰিকা চ ইউএছএত কি হৈছিলে প্ৰথমতে যুক্তৰাষ্ট্ৰ প্ৰৱৰ্তন কৰা হৈছিলে ঠিক আছে ইয়াৰ পিছৰ প্ৰশ্নটোলৈ আহিছো ভাৰতবৰ্ষত দ্বৈত নাগৰিকত্বৰ ব্যৱস্থা আছেনে দ্বৈত মানে দুই ধৰণৰ নাগৰিকত্ব আছেনে ভাৰতবৰ্ষত দুই ধৰণৰ নাগৰিকত্ব যে ভাৰতবৰ্ষত থকা অংগৰাজ্য়সমূহতো প্ৰত্যেকজন নাগৰিক তেওঁলোক অংগৰাজ্যসমূহৰ নাগৰিক আৰু আনফালে তেওঁলোক দেশৰ নাগৰিক আমাক লাগে যদি মানুহসকল বা জনসাধাৰণৰ এফালে দেশৰ নাগৰিক হয় আৰু আনফালে তেওঁলোক ৰাজ্যৰ নাগৰিক হয় তেতিয়াহ'লে আমি কব পাৰিম ভাৰতবৰ্ষত দ্বৈত নাগৰিকত্বৰ ব্যৱস্থা আছে কিন্তু ভাৰতত ঠিক তেনেধৰণৰ এটা পৰিৱেশ আছে নেকি নিশ্চয়কে নাই ভাৰতবৰ্ষত কেৱল এক ধৰণৰ নাগৰিকত্বহে থাকে আমি সকলোৱে প্ৰাউডলি গৌৰৱান্বিতভাৱে কওঁ আমি কি কওঁ আমি ভাৰতীয় নাগৰিক হুই আৰ দা ইণ্ডিয়ানছ বুজি পাইছা নিশ্চয়কে বুজি পাইছা আমি সকলোৱে একেমুখে কওঁ আমি ভাৰতীয় নাগৰিক আমাৰ নাগৰিকত্ব দ্বৈত নহয় আমি কেৱল এক ধৰণৰ নাগৰিকত্বক বিশ্বাস কৰো কেনেধৰণৰ নাগৰিকত্বক বিশ্বাস কৰো আমি সকলোবোৰ ভাৰতীয় মই ৰ'ব নিশ্চয়কে ইয়াৰ পিছৰ প্ৰশ্ন ওলাই আহিছো ভাৰতবৰ্ষৰ সংসদীয় গণতন্ত্ৰৰ ধাৰণাটো কোনখন দেশৰ সংবিধানৰ পৰা অনুকৰণ কৰা হৈছে তোমালোকে নিশ্চয়কে ইতিমধ্যে পাই আহিছে ভাৰতবৰ্ষ স্বাধীন হৈছে কেতিয়া হৈছে বাৰু ভাৰতবৰ্ষ স্বাধীন ঊনৈশ সাতচল্লিশ চনৰ পোন্ধৰ আগষ্ট তাৰিখে ভাৰতবৰ্ষ স্বাধীন হৈছে আগষ্টৰ দিনাখনে কি হৈছে ভাৰতবৰ্ষ স্বাধীন হৈছে আমি সেই দিনটোৰ পৰা ভাৰতবৰ্ষক এখন স্বাধীন ৰাষ্ট্ৰ বুলি কব পাৰিম ৰাইট ঊনৈছশ সাতচল্লিছ চনৰ পোন্ধৰ আগষ্ট এই দিনটোৰ পিছত ভাৰতীয়সকলে উপলব্ধি কৰিলে যে আমাক এখন সংবিধানৰ প্ৰয়োজন হৈছে আৰু ঠিক সংবিধানেই নহয় সংবিধানত সন্নিৱিষ্ট কৰিব লগা বা ভাৰতীয় প্ৰশাসনিক যন্ত্ৰত ব্যৱহাৰ কৰিব লগা যিকোনো উল্লেখযোগ্য নমুনা বেলেগ বেলেগ দেশৰ সংবিধানৰ পৰা তুলি লোৱা হ'ল ঠিক আছে এতিয়া আমাক এটা প্ৰশ্ন দিছে ভাৰতবৰ্ষৰ সংসদীয় গণতন্ত্ৰৰ ধাৰণাটো সংসদীয় গণতন্ত্ৰ যত কি থাকিব ৰাষ্ট্ৰৰ প্ৰধান এজন বেলেগ মানুহ থাকিব আনফালে চৰকাৰৰ প্ৰধান এজনো বেলেগ মানুহ থাকিব চৰকাৰ প্ৰধান প্ৰধানমন্ত্ৰীকে প্ৰমুখ্য কৰি মন্ত্ৰী পৰিষদ হব শাসনৰ প্ৰকৃত কাৰ্যপালিকা আনফালে ৰাষ্ট্ৰপতি হৈছে এজন নামমাত্ৰ কাৰ্যপালিকা দুই ধৰণৰ সদন ব্যৱস্থা থাকিব লোকসভা আৰু ৰাজ্যসভা যিখিনি আমি আহ কেন্দ্ৰীয় চৰকাৰৰ লগত তুলনা কৰিব পাৰোঁ বা কেন্দ্ৰীয় চৰকাৰৰ অন্তৰ্গত কিছুমান বিষয়বস্তু আনফালে প্ৰত্যেকখন ৰাজ্যৰ কাৰণে তেওঁলোকৰ নিজৰ নিজৰ কি থাকিব সদন থাকিব বিধানসভা থাকিব আৰু তেওঁলোকৰ একো একোজন মুখ্যমন্ত্ৰী থাকিব মুখ্যমন্ত্ৰীজন হৈছে প্ৰকৃত কাৰ্যপালিকা মুখ্যমন্ত্ৰী প্ৰমুখ্য তেওঁৰ মন্ত্ৰী পৰিষদ আনফালে ৰাজ্যপালজন হৈছে এখন ৰাজ্যৰ কাৰণে নাম মাত্ৰ কাৰ্যপালিকা মনত ৰাখিবা এই এইটোৱেই হৈছে সংসদীয় গণতন্ত্ৰ এই ধাৰণাটো কোনখন দেশৰ সংবিধানৰ পৰা অনুকৰণ কৰা হৈছে তাৰ উত্তৰত আমি ক'ব পাৰিম ইংলেণ্ডৰ সংবিধানৰ পৰা আমি সেই ধাৰণাটো ভাৰতবৰ্ষলৈ অহা হৈছে ইয়াৰ পিছৰ ব্ৰিটিছ চৰকাৰে কেবিনেট মিছনক কিয় ভাৰতবৰ্ষলৈ পঠাইছিল ইতিমধ্যে মই কৈ আহিছো কেবিনেট মিছননো কি হয় এজন আহ কেবিনেট মিছনো কি হয় তিনিজনীয়া কেবিনেট মন্ত্ৰীৰে গঠিত ব্ৰিটিছৰ এটা নিৰ্দিষ্ট গোট যিয়ে নেকি ভাৰতবৰ্ষত আহি পেলাই কি কৰিব তাৰ উত্তৰত আমি কব পাৰিম যে সংবিধান ৰচনাৰ কাৰণে যিবোৰ প্ৰয়োজনীয় পৰিৱেশ দৰকাৰ হয় ভাৰতবৰ্ষত যিবোৰ পৰিৱেশ দৰকাৰ হয় পৰিৱেশীয় যিবোৰ প্ৰস্তুতি থাকে এই প্ৰস্তুতি চলাবৰ বাবে তেওঁলোকে পঠিয়াইছিলে কেবিনেট মিছনক ভাৰতবৰ্ষলৈ যাতে ভাৰতবৰ্ষত এখন সুস্থ নিকা চৰকাৰ গঠন কৰিব পাৰে বা সেই সংবিধানখনৰ জৰিয়তে ভাৰতবৰ্ষ এটা খু গতিশীলতা প্ৰদান কৰা চৰকাৰী ব্যৱস্থা চৰকাৰী যন্ত্ৰ স্থাপন কৰিব পাৰে যত ভাৰতৰ প্ৰত্যেকজন নাগৰিকে কি কৰিব পাৰে সংবিধানৰ জৰিয়তে তেওঁলোকৰ নিজৰ নিজৰ অধিকাৰসমূহ যাক কোৱা হৈছে মৌলিক অধিকাৰসমূহ সেই মৌলিক অধিকাৰসমূহ হস্তগত কৰিব পাৰে বা আজৰি আনিব পাৰে আনফালে দেশৰ প্ৰতি তেওঁলোকে কি কৰিব পাৰে মৌলিক কৰ্তব্যসমূহো আগবঢ়াব পাৰে কাৰ জৰিয়তে আগবঢ়াব তাৰ কাৰণে নিশ্চয় এটাই মাপকাঠি থাকিব সেইটোৱেই হৈছে ভাৰতীয় সংবিধান ভাৰতৰ যিকোনো জনসাধাৰণে যদি কিবা কথাত উজুতি খায় তেতিয়াহ'লে তেওঁলোকে ভাৰতীয় সংবিধানৰ আলম লৈ যিকোনো বিচাৰ ব্যৱস্থাৰ কাৰণে তেওঁলোক আগবাঢ়িব পাৰে ঠিক আছে ইয়াৰ পিছৰ প্ৰশ্ন ওলাই আহিছো ঊনৈশশ সাতচল্লিশ চনৰ পোন্ধৰ আগষ্টৰ পৰা ঊনৈছশ পঞ্চাছ চনৰ ছাব্বিছ জানুৱাৰীলৈকে ভাৰতবৰ্ষৰ শাসন ব্যৱস্থা কি আইনৰ ভিত্তিত চলিছিল আৰু আইনখন কোনে প্ৰস্তুত কৰিছিল কিহৰ কাৰণ ঊনৈশশ সাতচল্লিছ চনৰ পোন্ধৰ আগষ্ট এইটোতো তোমালোকে নিশ্চয়কে জানা সাতচল্লিশ চনৰ পোন্ধৰ আগষ্টৰ দিনাখনে কি হৈছিলে বাৰু ভাৰত স্বাধীন হৈছিলে নহয় জানো ঊনৈশশ সাতচল্লিছ চনৰ পোন্ধৰ আগষ্টৰ দিনাখনে কি হৈছিলে ভাৰত স্বাধীন হৈছিলে আনফালে আৰু এটা ডেট আমাক দিয়া হৈছে ঊনৈশশ পঞ্চাছ চনৰ ছাব্বিছ জানুৱাৰী আৰু ছাব্বিশ জানুৱাৰী ডেট এখনে কি কৰা হৈছিলে বাৰু ভাৰতৰ সংবিধানখন কাৰ্যকৰী কৰা হৈছিলে গতিকে যদি ঊনৈশশ পঞ্চাশ চনৰ পৰা সাতচল্লিশ চনলৈ চাওঁ মোটামুটি তিনি বছৰ কাল তেতিয়াহ'লে এই দীঘলীয়া সময়খিনি ভাৰতবৰ্ষখন কেনেধৰণে ইয়াৰ প্ৰশাসন ব্যৱস্থাবোৰ চলাই নিব পৰা হৈছিল তাৰ উত্তৰত আমি এটা কথাই কব পাৰি ঊনৈশশ পয়ত্ৰিশ চনত গঠিত হোৱা ভাৰত চৰকাৰ আইন তাৰ জৰিয়তে ব্ৰিটিছ সংসদে কি কৰিছিলে ভাৰতীয় যিবোৰ স্বাধীনত্বৰ স্বাধীনতাৰ পিছৰ কালৰ সময়ছোৱা এই সময়ছোৱাত যাতে শাসন কৰিব পাৰে সেই শাসনৰ কাৰণে ভাৰত চৰকাৰ আইন প্ৰণয়ন কৰিছিলে তাৰ উত্তৰত আমি ক'ব পাৰিম যে ঊনৈছশ পয়ত্ৰিশ চনৰ ভাৰত চৰকাৰ আইন পঁয়ত্ৰিছ চনৰ ভাৰত চৰকাৰ আইন এই আইনখনৰ জৰিয়তে ভাৰতবৰ্ষখন শাসন কৰা হৈছিল আৰু এই আইনখন কোনে প্ৰস্তুত কৰিছিল ব্ৰিটিছ সংসদে প্ৰস্তুত কৰিছিল ভাৰতৰ নিমিত্তে ঠিক আছে ইয়াৰ পিছৰ প্ৰশ্নটোলৈ আহিছো প্ৰস্তাৱনাত উল্লেখ কৰা হৈছে আমি ভাৰতীয় জনসাধাৰণে বুলি প্ৰস্তাৱনাত কিয় উল্লেখ কৰিছে আৰু প্ৰস্তাৱনাটো কি হয় ইয়াতে এটা প্ৰশ্ন আহিব প্ৰস্তাৱনা হৈছে ভাৰতীয় সংবিধানৰ মূল পৰিকাঠামো যত প্ৰস্তাৱনা পঢ়িলেই ভাৰতবৰ্ষৰ সংবিধানৰ ভিতৰত কি বিষয়বস্তু অন্তৰ্নিহিত হৈ আছে তাক আমি অনুধাৱন কৰিব পাৰিম তাত প্ৰথমটো প্ৰথমতেই উল্লেখ কৰা আছে যে আমি ভাৰতীয় জনগণে ঠিক আছে আৰু এই আমি ভাৰতীয় জনগণে বুলি কিয় কোৱা হৈছে প্ৰস্তাৱনাত থকা সেই আমি আমি ভাৰতীয় জনগণে কি কৰিব বিচাৰিছে এটা কথাকেই উল্লেখ কৰিব বিচাৰিছে যে সংবিধানখনৰ প্ৰকৃত ৰচক হৈছে ভাৰতৰ জনগণ অৰ্থাৎ যদিও ভাৰতীয় সংবিধান প্ৰণয়ন কৰিবৰ কাৰণে নিৰ্দিষ্ট কেইজনমান মানুহক দায়িত্ব দিয়া হৈছে কিন্তু তেওঁলোকে প্ৰত্যেকটো মুহূৰ্ততে ভাৰতীয় সৰ্বস্তৰ জনতাৰ ওপৰত আধাৰিত হৈ কাম কৰিব লাগে যাতে তেওঁলোকে কৰা কামখিনিয়ে ভাৰতীয় আন আন নাগৰিকসকলক কেতিয়াও মনত আঘাত দিব নোৱাৰে ঠিক আছে সেইটো কাৰণত কোৱা হৈছে কি ভাৰতীয় জনগণ আৰু সংবিধানখন ভাৰতীয় জনগণৰ বাবেই তৈয়াৰ কৰা হৈছে আন এটা কথা সংবিধানখন কেৱল ভাৰতীয় জনগণৰ কাৰণে তৈয়াৰ কৰা হৈছে আৰু ভাৰতীয় জনগণেই ইয়াৰ অন্তৰ্নিহিত বৃহৎ শক্তি অৰ্থাৎ ভাৰতীয় জনগনক লৈহে সেই ভাৰতীয় সংবিধানখন প্ৰস্তুত কৰা হৈছে সেই হেতুকেহে ভাৰতীয় সংবিধানত কি সন্নিৱিষ্ট কৰা হৈছে প্ৰস্তাৱনাত সন্নিৱিষ্ট কৰা হৈছে আমি ভাৰতীয় জনগন মনত ৰাখিবা ইয়াৰ পিছৰ প্ৰশ্ন ওলাই আহিছো সাৰ্বভৌম মানে কি বুজা সাৰ্বভৌম তাৰ উত্তৰত আমি কব পাৰিম সাৰ্বভৌম মানে হৈছে ৰাষ্ট্ৰৰ সৰ্বোচ্চ ক্ষমতা ইয়াৰ ওপৰত আৰু ক্ষমতা নাই এটা নিৰ্দিষ্ট ভূখণ্ডত নিজাব বিয়া সকলো অধিকাৰ সমৃদ্ধ থাকিব পৰা এটা ব্যৱস্থা নিৰ্দিষ্ট এটা ভূখণ্ড এইখন ভাৰতবৰ্ষ ভাৰতবৰ্ষ এখন স্বাধীন দেশ তাৰ আছে কি কেইটামান নিৰ্দিষ্ট বাউণ্ডেৰী এই চাৰিও সীমা আছে এই চাৰিও সীমাৰ ভিতৰত ভাৰতবৰ্ষখনৰ ল'ব পৰা প্ৰত্যেকটো অধিকাৰ তাকে নাগৰিকসকলৰ অধিকাৰসমূহ সুনিৰ্দিষ্ট কৰি দিয়া হৈছে ক'ত ভাৰতৰ ভিতৰত ভিতৰৰ চৰাত আৰু ই এটা ৰাষ্ট্ৰৰ সৰ্বোচ্চ ক্ষমতা ভাৰতবৰ্ষখন বৰ্তমান অৰ্থাৎ এই নিৰ্দিষ্ট চাৰি সীমাৰ ভিতৰত থকা প্ৰত্যেকজন নাগৰিকেই সৰ্বোচ্চ ক্ষমতা উপভোগ কৰিব পাৰে আৰু সেই ক্ষমতাসমূহ উপভোগ কৰাই নহয় তেওঁলোকৰ সকলো অধিকাৰ সাব্যস্ত কৰিব পাৰে আনফালে আন বাহিৰা শক্তিৰ অধীন নোহোৱা অৱস্থা গতিকে ভাৰতবৰ্ষখন কেতিয়াও আন কোনো বাহিৰা শক্তিৰ তলতীয়া নহয় ই সদায় স্বাধীন আৰু স্বতন্তৰীয়া তাকে কোৱা হৈছে সাৰ্বভৌম ইয়াৰ পিছৰ প্ৰশ্ন কোন চনৰ কিমান সংখ্যক সংশোধনী অনুসৰি সংবিধানৰ প্ৰস্তাৱনাত সমাজবাদী আৰু ধৰ্ম নিৰপেক্ষ শব্দ দুটা সন্নিৱিষ্ট কৰা হৈছে মই ইতিমধ্যে কৈ আহিছো ভাৰতীয় সংবিধানখন হৈছে নমনীয় প্ৰকৃতিৰ সংবিধান ঠিক আছে সময়ে সময়ে তাক আমি সংশোধন কৰিব পাৰো যেনেধৰণে বিয়াল্লিছ নম্বৰ সংশোধনীৰ জৰিয়তে দুটা কথা তাত সন্নিৱিষ্ট কৰা হৈছে ঠিক তেনেধৰণে ইয়াত আমাক প্ৰশ্ন হিচাপত সুধিছে যে সমাজবাদী আৰু ধৰ্ম নিৰপেক্ষ শব্দ দুটা কিমান সংখ্যক সংশোধনীৰ জৰিয়তে সংশোধন কৰা হৈছে আৰু তাৰ উত্তৰত আমি কব পাৰিম নাইনটিন তাৰিখে বিয়াল্লিছত সংশোধনীৰ জৰিয়তে ভাৰতবৰ্ষৰ সংবিধানত সমাজবাদী আৰু ধৰ্ম নিৰপেক্ষ শব্দ দুটা সন্নিৱিষ্ট কৰা হৈছে মনত ৰ'ব নিশ্চয়কে ইয়াৰ পিছৰ প্ৰশ্নটো আহিছো অৰ্ধযুক্তৰাষ্ট্ৰ কাক বোলে অৰ্ধ মানে আধা ৰাষ্ট্ৰ সৰ্বোচ্চ ক্ষমতাৰ অধিকাৰী দেশ এখন ৰাষ্ট্ৰ অৰ্ধযুক্ত কিয় কোৱা হৈছে যি ৰাষ্ট্ৰৰ শাসন ব্যৱস্থাত যুক্তৰাষ্ট্ৰীয় চৰকাৰৰ বৈশিষ্ট্য়ৰ লগতে কি থাকে এক কেন্দ্ৰিক চৰকাৰৰ বৈশিষ্ট্য দেখা যায় এক কেন্দ্ৰিক চৰকাৰ য'ত ৰজা ৰাণী বা বৰ্তমান অৱস্থাত আমি ৰাষ্ট্ৰপতি বুলি ক'ব পাৰো তেওঁলোকে হৈছে শাসনৰ সৰ্বোচ্চ ক্ষমতাৰ অধিকাৰী ঠিক আছে যুক্তৰাষ্ট্ৰীয় চৰকাৰত কেনেধৰণৰ চৰকাৰী ব্যৱস্থা থাকে য'ত কেন্দ্ৰীয় চৰকাৰ ৰাজ্য চৰকাৰ পৃথকে পৃথকে থাকে নিশ্চয়কৈ বুজি পাবৰ কাৰণে সক্ষম হৈছে চ' সেই যুক্তৰাষ্ট্ৰীয় চৰকাৰৰ বৈশিষ্ট্যৰ লগতে এক কেন্দ্ৰিক চৰকাৰৰ বৈশিষ্ট্য থাকে তেতিয়াই তাক কোৱা কি হৈছে অৰ্ধযুক্তৰাষ্ট্ৰীয় চৰকাৰ অৰ্ধ মানে আধা আধা তেওঁলোক যুক্তৰাষ্ট্ৰীয় চৰকাৰ আনফালে আধা কি হয় এক কেন্দ্ৰিক চৰকাৰ এক কেন্দ্ৰিক চৰকাৰত কি থাকে শাসনৰ মুৰব্বী এজন মানুহ থাকে ৰাইট অৰ্থাৎ তেওঁলোকক যাক যদি আমি ভাৰতৰ ক্ষেত্ৰত তুলনা কৰোঁ ভাৰতৰ প্ৰথমজন নাগৰিক ৰাষ্ট্ৰপতি ভাৰতৰ ৰাষ্ট্ৰপতিক ইংলেণ্ডৰ ৰজা বা ৰাণীৰ লগত তুলনা কৰা হৈছে ইংলেণ্ডৰ ৰাণীৰ লগত তুলনা কৰা হৈছে গতিকে ভাৰতবৰ্ষত কি থাকে যুক্তৰাষ্ট্ৰীয় ব্যৱস্থাও থাকে আনফালে এক কেন্দ্ৰিক বিষয় ব্যৱস্থাৰ কিছুমান বৈশিষ্ট্য আমি ভাৰতীয় সংবিধানত বা ভাৰতৰ ৰাজনৈতিক প্ৰেক্ষাপটত বা ভাৰতীয় চৰকাৰী যন্ত্ৰত দেখাব দেখিবলৈ পোৱা যায় সেই হেতুকে কোৱা হৈছে ভাৰতীয় ভাৰতবৰ্ষখন এখন অৰ্ধযুক্তৰাষ্ট্ৰীয় শাসন ব্যৱস্থা থকা দেশ ইয়াৰ পিছৰ প্ৰশ্ন টোলৈ আহিছো কোনকেইখন আইনে পৰাধীন ভাৰতবৰ্ষত সীমিত সংসদীয় পদ্ধতি প্ৰৱৰ্তন কৰিছিল সীমিত সংসদীয় পদ্ধতি প্ৰৱৰ্তন কৰিছিল আৰু তাৰ উত্তৰত আমি ক'ব পাৰিম ঊনৈশশ পয়ত্ৰিশ চনৰ ভাৰত চৰকাৰ আইন মনত ৰাখিবা পৰাধীন ভাৰতবৰ্ষত সীমিত সংসদীয় পদ্ধতিৰ চৰকাৰ প্ৰৱৰ্তন কৰিছিল সীমিত সংসদীয় পদ্ধতিৰ প্ৰৱৰ্তন কৰিছিল তাৰ জৰিয়তে ঊনৈশশ পয়ত্ৰিশ চনৰ ভাৰত চৰকাৰ আইনে পৰাধীন ভাৰতবৰ্ষত সীমিত সংসদীয় পদ্ধতিৰ প্ৰৱৰ্তন কৰিছিল আৰু এই ভাৰত চৰকাৰ আইনখন ব্ৰিটিছ সংসদে প্ৰস্তুত কৰি উলিয়াইছিল মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজিৰ এই অংশটি মই ইমানতে সামৰিছোঁ পৰৱৰ্তী প্ৰশ্ন উত্তৰসমূহক লৈ মই আন এটি অংশ তোমালোকলৈ আগবঢ়াম তেতিয়াহ'লে পঢ়া শুনাবোৰ ভালে ৰাখিবা আজিলৈ ইমানতে আহিছোঁ ধন্যবাদ